লখিমপুৰ জিলাৰ লখিমপুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত উজ্জ্বলপুৰ গাঁও পঞ্চায়তৰ ৰাজগড়ৰ দুই নং বঙালী গাঁৱৰ অমৃত সৰুবোৰত ৰূপায়ণ কৰা হয় সৌৰশক্তি বিদ্যুৎ উৎপাদন কেন্দ্ৰ লখিমপুৰ উন্নয়ন খণ্ডৰ উজ্জ্বলপুৰ গাঁও পঞ্চায়তৰ উদ্যোগত আৰু নাৰ্ডৰ সহযোগত ষোল্ল লাখ টকাৰে নিৰ্মাণ কৰা হয় এই আঁচনি এই সৌৰশক্তি বিদ্যুৎ উৎপাদন কেন্দ্ৰটোৰ শুভাৰম্ভ কৰে লখিমপুৰ বিধানসভা সমষ্টিৰ বিধায়ক মানৱ ডেকাই এই অনুষ্ঠানত নাৰবাৰ্ডৰ মুখ্য মহাপ্ৰবন্ধক লোকেন দাস নাৰবাৰ্ডৰ জিলা উন্নয়ন প্ৰবন্ধক অম্লান ৰঞ্জন তামুলী লখিমপুৰ উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বি সেউতি দলে উজ্জ্বলপুৰ গাঁও পঞ্চায়তৰ সম্পাদক কল্যাণ দত্তৰ লগতে নাৰ্ডৰ বহুকেইজন বিষয়া কৰ্মচাৰী উপস্থিত থাকে অসমত পোন প্ৰথমবাৰৰ বাবে অমৃত সৰোবৰত ৰূপায়ণ কৰা হৈছে সৌৰশক্তি বিদ্যুৎ উৎপাদন কেন্দ্ৰে ইমপ্লিমেণ্ট কৰিছিলে নাবাৰ্ডৰ আৰ আই পি এফ ফাণ্ড হয় ৰুৰেল ইনফাৰ প্ৰমোচন ফাণ্ড আৰু ইয়াত এতিয়া আমাৰ বি ডি অ তেখেতেও বহুত সহযোগ কৰিছে মানৱ ডেকা ডাঙৰীয়া লগতে আমাৰ নাবাৰ্ডৰ অসম ক্ষেত্ৰীয় কাৰ্যালয়ৰ মুখ্য মহাপ্ৰবন্ধক শ্ৰী লোকেন দাস ডাঙৰীয়া আৰু নাবাৰ্ডৰ অন্যান্য বিষয়াবৰ্গসকল আছিলে বি ডি অ' আছিলে তেওঁলোকে আজি বহুত কৰে লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট অসম আদিত্য